তেল সেলর দামবোৰ বহুত বাড়িছে হয় বস্তু বাহিনীৰ দাম বাড়িছে হয় এই হিসাবত মানটা ভাল লগা নাই যদি আমরা 10 নম্বৰৰ ভিতৰত কিমান নম্বৰ পাব খুব বেছি 5 তাৰ ওপৰ দিব নোৱাৰো 5 নম্বৰ আৰু কৰিবলে বাকি আছে 5 নম্বৰ আৰু কৰিবলে বাকি কেনেকুৱা পাইছে সরকারখন সরকারখন খুব বেছি বেয়া লগা নাই সবপিনে তো মানে ডেভেলপে দেখা পাইছো মানে অলপ বস্তু বাহিনীৰ দাম বিলাক বেছি আমি যদি সুধো যে 10 নম্বৰ ভিতৰত আপুনি কিমান নম্বৰ দিব 5 নম্বৰ দিব 5 আৰু কৰিবলৈ বাকী আছে নেকি না অ বাকী আছে বাকী আছে কেনেকুৱা ভাল পাইছেনে চৰকাৰখনক চৰকাৰৰ কি গমন ঠিকই আছে ঠিকই আছে আপোনাক যদি সুধো আমি 10 নম্বৰ ভিতৰত কিমান নম্বৰ দিব 10 নম্বৰ ভিতৰত কিমান দিব দিব চৰকাৰখনক নয় 9 নম্বৰ দিব 1 নম্বৰ কৰিবলৈ বাকী আছে এতিয়া মানে সুখী আপুনি আপুনি সুখী সেইটো সবৰ থাকিব অলপ কেনেকুৱা পাইছে চৰকাৰখনক চৰকাৰখন খুব বেছি বেয়া লগা নাই সবপিনেতো মানে ডেভেলপে দেখা পাইছো ডেভেলপে দেখা এই অকল একমাত্র দুখ খালি মানুহবোৰৰ এই আমাৰ নিম্ন শ্ৰেণীৰ মানুহ দেই হয় হয় মানে অলপ বস্তু বাহিনীৰ দাম বিলাক বেছি মানে সেইবিলাক অলপ কমাব লাগে অলপ কমাব 10 নম্বৰৰ ভিতৰত হয় তেওঁ মেক্সিমাম 8-9 পাব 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 কাৰণ কৰ্মটো স্বাধীনতাৰ পিছত যিকোনো চিফ মিনিষ্টাৰে ইমান ডেভেলপ তেতিয়া এটাই মোৰ ফালৰ পৰা এটাই ক'ব হ'লে যে মানুহক সুপৰিচিত হিচাপে কৰ্ম এটা দেখাইছিলে কিন্তু দুখীয়া আৰু নিম্ন শ্ৰেণীৰ মানুহবিলাকে যদিও চলি গৈছিলে কিন্তু সেইটো ভাৱ নাছিলে যে উন্নতি কি হৈছে ডেভেলপমেণ্ট যথেষ্ট ডেভেলপমেণ্ট যথেষ্ট যদি বিজেপিয়ে ডেভেলপ কৰিছে অসমত অকল বিজেপি মানে হিমন্ত বিশ্ব শর্মা সরকার করেছে সরকার তেও সরকারে করেছে কেনুগা পাইছে সরকারখন সরকার মানে হালি আইছে ভালে কিন্তু হলনি হলে বেশি ভালো হলে হয় হলনি হলে বেশি ভালো হয় কি বেয়া রেখেছে আপনি বেয়া তো একো নাই কিন্তু ইমান দূর 10 বছর 15-10 বছর ধরে মানে চাই আছো বিজেপি সরকার করে আছে মানে ভালে চলি আছে কিন্তু এতিয়া হাল হলনি হলে পরিবর্তন আরো হলে হয় আর হিমন্ত বিশ্ব শর্মা সরকার একটু হিমন্ত সরকার তো ভালে আছে ভালে বেয়া লগা নাই কিন্তু তেল সেলর দামবোৰ বহুত বাড়িছে হয় বস্তু বাহিনীর দাম বাড়িছে হয় সেই হিসাবত ইমানটা ভাল লগা নাই ভাল লগা নাই যদি আমরা 10 নম্বৰ ভিতৰত কিমান নম্বৰ পাব খুব বেছি 5 তাৰ ওপৰ দিব নোৱাৰো 5 নম্বৰ আৰু কৰিবলে বাকী আছে 5 নম্বৰ আৰু কৰিবলে বাকী আছে তেল সেলর দামবোৰ বহুত বাড়িছে হয় বস্তু বাহিনীর দাম বাড়িছে হয় সেই হিসাবত ইমানটা ভাল লগা নাই যদি আমরা 10 নম্বৰ ভিতৰত কিমান নম্বৰ পাব খুব বেছি 5 তাৰ ওপৰ দিব নোৱাৰো 5 নম্বৰ আৰু কৰিবলে বাকী আছে 5 নম্বৰ আৰু কৰিবলে বাকী আছে কেনেকুৱা পাইছে চৰকাৰখন চৰকাৰখন খুব বেছি বেয়া লগা নাই সবপিনেতো মানে ডেভেলপে দেখা পাইছো মানে অলপ বস্তু বাহিনীৰ দাম বিলাক বেছি মানে সেইবিলাক অলপ কমাব লাগে অলপ 15-10 বছৰ ধৰি মানে চাই আছো বিজেপি চৰকাৰ কৰি আছে মানে ভালে চলি আছে কিন্তু এতিয়া হাল সলনি হলে পৰিৱৰ্তন আৰু হলে হয় যদি বিজেপিয়ে ডেভেলপ কৰিছে অসমত অকল বিজেপি মানে হিমন্ত বিশ্ব শর্মা চৰকাৰ কৰিছে চৰকাৰ তেওঁ চৰকাৰে কৰিছে আমি যদি সুধো যে 10 নম্বৰ ভিতৰত আপুনি কিমান নম্বৰ দিব 5 নম্বৰ দিব 5 আৰু কৰিবলৈ বাকী আছে নেকি না অ বাকী আছে বাকী আছে কেনেকুৱা ভাল পাইছেনে চৰকাৰখনক চৰকাৰৰ কি গমন ঠিকই আছে ঠিকই আছে আপোনাক যদি সুধো আমি 10 নম্বৰ ভিতৰত কিমান নম্বৰ দিব 10 নম্বৰ ভিতৰত কিমান দিব দিব চৰকাৰখনক নয় 9 নম্বৰ দিব 1 নম্বৰ কৰিবলৈ বাকী আছে এতিয়া মানে সুখী আপুনি আপুনি সুখী সেইটো সবৰ থাকিব অলপ কেনেকুৱা পাইছে চৰকাৰখনক চৰকাৰখন খুব বেছি বেয়া লগা নাই সবপিনেতো মানে ডেভেলপে দেখা পাইছো ডেভেলপে দেখা এই অকল একমাত্র দুখ খালি মানুহবোৰৰ এই আমাৰ নিম্ন শ্ৰেণীৰ মানুহ দেই হয় হয় মানে অলপ বস্তু বাহিনীৰ দাম বিলাক বেছি মানে সেইবিলাক অলপ কমাব লাগে অলপ কমাব